মানুহজন মানুহক দুখ দিলে কি বেয়া পাব নেকি? বাধ্য লৈ বাধ্য কাম কৰিব লাগিব। আমি ৰাজনীতিকত কি তিথিল কৰিব লাগিব? আমাৰ নীতি নিয়ম আছে, সব বিভাগত যাব লাগিব, সবে সমান। আমাৰ লগত কোনো ৰাজনীতিক নাই, আমি সবে মৰম কৰি আমি চলিব লাগিব। আমি অসমৰ ইচ্ছাই আমি সবে চলিব লাগিব, কোনো হিংসা বাচা নহ'ব। পানী